এতিয়া কংগ্ৰেছ দলত অৱস্থাটো এইটোৱেই যে প্ৰতিটো মুহূৰ্ততে তেওঁলোকৰ মানুহ আঁতৰি গৈ থাকিব তাক লৈ ইমান আলোচনা কৰিবলগা বিষয় নহয় এতিয়া কংগ্ৰেছ দলত যদি আপুনি কয় যে মোক যদি দায়িত্ব দিয়ে যে মই কংগ্ৰেছ দলটো খালী কৰি দিব লাগে মোৰ কাৰণে তিনিদিনৰ কাম খালী কৰি দিব পাৰিম কিন্তু খালী কৰিব বিচাৰিলে কি হ'ব তেওঁলোকো সাংসদ বিধায়কৰ টিকট দিব নোৱাৰোঁ টিকট দিব নোৱাৰা মানুহকেইটাক থৈশ মানুহ লৈ আহিব পাৰে আজি অলপ আগতে ৰাতিপুৱা মই বাৰশ আঠাৱন্নগৰাকী মোৰ সমষ্টিত একেলগে জইন কৰাই থৈ আহিছোঁ গণি গণি বাৰশ আঠাৱন্নগৰাকী জইন কৰাই থৈ আহিছোঁ এটা সৰু সমষ্টিতে যেনেকুৱা ধৰণে বাৰশ তেৰশকৈ জইন কৰে গতিকে য'তে যাওঁ তেনেকৈয়ে জইন কৰে তেনেকৈ আহে গতিকে এইটো খালী হৈ গ'ল আৰু খালী কৰিব পাৰি ইমান দিন আমি বিচৰা নাছিলোঁ এতিয়া কৈছোঁ যে চুৰ ডকাইত ক্ৰিমিনেল এইবিলাকক বাদ দি ৰেপিষ্ট এইবিলাকক বাদ দি সব মানুহক আমি আদৰি লৈছোঁ সেইবিলাকক আদৰি লোৱা নাই সেইখিনিক বাদ দি বাকী মানুহক বিচাৰিছোঁ চব আহিছে কিছুমান মানুহ আকৌ টিকটৰ আশাত বহি আছে টিকটটো আমি দিব নোৱাৰোঁ টিকটৰ আশাত অহা মানুহবিলাকক আমি থৈ দিছোঁ তাতে তেওঁলোকক আহিব নালাগে টিকট নিবিচৰা কৰে যোনে ৰাষ্ট্ৰ সেৱা কৰিব আহে তেওঁলোকৰ দুৱাৰ খোলা আছে আৰু সেইকাৰণে কংগ্ৰেছ দলটো মোটামুটি খালীয়ে হৈ যাব এইটো চিন্তা কৰিব নালাগে চাওক ৰকিবুল হুছেইন ডাঙৰীয়া পিছফালৰ পৰা চুৰি মৰাত ইমানেই অভ্যস্ত সেইটো তেওঁৰ আগৰে পৰম্পৰা আগৰ পৰাই তেওঁ সেইটোত বহুত বহুত অভ্যস্ত তেওঁ জানেই পিছফালেৰে কেনেকৈ চুৰি মাৰিব লাগে এতিয়া গৌৰৱ গগৈক মাৰিছে আগতে বহুত মানুহক মাৰিছে তেওঁ গতিকে এতিয়া গৌৰৱ গগৈক মাৰিছে সেইটো কোনো আচৰিত হ'ব লগা কথা নহয় আমি জানোৱেই গৌৰৱ গগৈ হয়তো বুজিছে নুবুজিছে বেলেগ কথা ৰকিবুল হুছেইনন এই ডাঙৰ এই কামটোত বিৰাট অভ্যস্ত লগতে থাকে লগতে ঘূৰাই লৈ ফেৰাই আৰু পিছফালৰ পৰা চুৰি বাঢ়ি দিয়ে এইটোত তেওঁ বিৰাট অভ্যস্ত এইটো লৈ চিন্তা কৰিব নোৱাৰে আমি ৰকিবুল হুছেনৰ লগত কাম কৰিছিলোঁ তেওঁ একেলগে জানো এতিয়া কংগ্ৰেছ দলত অৱস্থাটো এইটোৱেই যে প্ৰতিটো মুহূৰ্ততে তেওঁলোকৰ মানুহ আঁতৰি গৈ থাকিব তাক লৈ ইমান আলোচনা কৰিবলগা বিষয় নহয় এতিয়া কংগ্ৰেছ দলত যদি আপুনি কয় যে মোক যদি দায়িত্ব দিয়ে যে মই কংগ্ৰেছ দলটো খালী কৰি দিব লাগে মোৰ কাৰণে তিনিদিনৰ কাম খালী কৰি দিব পাৰিম কিন্তু খালী কৰিব বিচাৰিলে কি হ'ব তেওঁলোক সাংসদ বিধায়কৰ টিকট দিব নোৱাৰোঁ টিকট দিব নোৱাৰা মানুহকেইটাক থৈ চব মানুহ লৈ আহিব পাৰে আজি অলপ আগতে ৰাতিপুৱা মই বাৰশ আঠাৱন্নগৰাকী মোৰ সমষ্টিত একেলগে জইন কৰাই থৈ আহিছোঁ গণি গণি বাৰশ আঠাৱন্নগৰাকী জইন কৰাই থৈ আহিছোঁ এটা সৰু সমষ্টিতে যেনেকুৱা ধৰণে বাৰশ তেৰশকৈ জইন কৰে গতিকে য'তে যাওঁ তেনেকৈয়ে জইন কৰে তেনেকৈয়ে আহে গতিকে এইটো খালী হৈ গ'ল আৰু খালী কৰিব পাৰি ইমান দিন আমি বিচৰা নাছিলোঁ এতিয়া কৈছোঁ যে চুৰ ডকাইত ক্ৰিমিনেল এইবিলাকক বাদ দি ৰেপিষ্ট এইবিলাকক বাদ দি চব মানুহক আমি আদৰি লৈছোঁ সেইবিলাকক আদৰি লোৱা নাই সেইখিনিক বাদ দি বাকী মানুহক বিচাৰিছোঁ চব আহিছে কিছুমান মানুহ আকৌ টিকটৰ আশাত বহি আছে টিকটটো আমি দিব নোৱাৰোঁ টিকটৰ আশাত অহা মানুহবিলাকক আমি থৈ দিছোঁ তাতে তেওঁলোকক আহিব নালাগে টিকট নিবিচৰকাৰে যোনে ৰাষ্ট্ৰ সেৱা কৰিব আহে তেওঁলোকৰ দুৱাৰ খোলা আছে আৰু সেইকাৰণে কংগ্ৰেছ দলটো মোটামুটি খালিয়ে হৈ যাব এইটো চিন্তা কৰিব নালাগে চাওক ৰকিবুল হুছেইন ডাঙৰীয়া পিছফালৰ পৰা চুৰি মৰাত ইমানেই অভ্যস্ত সেইটো তেওঁৰ আগৰে পৰম্পৰা আগৰ পৰাই তেওঁ সেইটোত বহুত অভ্যস্ত তেওঁ জানেই পিছফালেৰে কেনেকৈ চুৰি মাৰিব লাগে এতিয়া গৌৰৱ গগৈক মাৰিছে আগতে বহুত মানুহক মাৰিছে তেওঁ গতিকে এতিয়া গৌৰৱ গগৈক মাৰিছে সেইটো কোনো আচৰিত হ'ব লগা কথা নহয় আমি জানোৱেই গৌৰৱ গগৈ হয়তো বুজিছে নুবুজিছে বেলেগ কথা ৰকিবুল হুছেন এই ডাঙৰ এই কামটোত বিৰাট অভ্যস্ত লগতে থাকে লগতে ঘূৰাই লৈ ফুৰাই আৰু পিছফালৰ পৰা চুৰি বাঢ়ি দিয়ে এইটোত তেওঁ বিৰাট অভ্যস্ত এইটো লৈ চিন্তা কৰিব নোৱাৰে আমি ৰকিবুল হুছেনৰ লগত কাম কৰিছিলোঁতো একেলগে জানো